হাই গাইজ, নমস্কাৰ জনাই সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি বছৰটোৰ শেষৰ দিন 2022 চনৰ 31 ডিচেম্বৰ তাৰিখ। 2022 বছৰত আমি সুখে দুখে হাঁহি ধেমালি এটা বছৰ পাৰ কৰি আহিলোঁ আৰু 2023 বছৰ আহিবলৈ আৰু কেইটামান সময় বাকী আছে। আমি সেই বছৰ আমি আদৰিব লাগিব আৰু 2023 বছৰ যাতে আমি ভালদৰে হাঁহি ধেমালি সুখে দুখে পাৰ কৰিব পাৰোঁ সেয়া আশা কৰিলোঁ। আৰু সকলোকে আহিবলগীয়া নতুন বছৰটোৰ শুভেচ্ছা জনাইছোঁ। আৰু ঠাণ্ডা দিন আৰু যিহেতু এটা ঠাণ্ডা দিনত পুৰা জুই পোৱাৰ দিন আছে আৰু জুই পাব লাগিব যিহেতু, আৰু আমাৰ মানে আগফালে জুই পোৱাই আছে, তাত যাম এতিয়া আপোনালোকক লৈ যাম, পলক পতাপত যাওঁ তালৈ পলক। আৰু এতিয়া সময় হৈছে চাওক না, 12:10 আছে, মানে 12:10 আছে, মানে 2023 চনটো পূৰা আহি আছে আৰু একদম পূৰা আনিব লাগিব 2023 চনটো। আৰু এতিয়া মানে মই গৈ আছোঁ বাহিৰলৈ আৰু বাহিৰত মানে পূৰা জুই জ্বলাই আছে, তাত গৈ আছোঁ, জুই পোৱাই আছে, আমাৰ ঘৰৰ মানুহ কেইটামান আছে আৰু জুই পোৱাই আছে, তাত গৈ আছোঁ। চাওক এইফালে আপোনালোকে আপোনালোকে এতিয়া গেটখন খুলি গৈছোঁ, এইফালে চাওক আমাৰ এই মানুহ জুই পোৱাই আছে, দেখিছোঁ দেখাই দিছোঁ আপোনালোকক, জুম কৰি দেখাইছোঁ, কেইজনমান মানুহ আছে জুই পোৱাই আছে, আমাৰ ফেমিলিয়ে হয়, তাতে গৈ আছোঁ। গাইজ মানে এতিয়া নতুন বছৰ যে আমি আদৰিব লাগিব, তথাপি একদম ফূৰ্তি কৰিবৰ কাৰণে পূৰা বম লাগিছোঁ। চাওক বম এৰিয়া দেখিছে আপোনালোকে, দেৱালীত মানে বাচি গৈছিলে যে বমবিলাক, সেইবিলাক বমবিলাক অকণ থৈ দিছোঁ আৰু এইকেইটা এতিয়া ফুটাম আৰু 4 মিনিটমান এতিয়া কেইমিনিট সময় আছে, এয়া চাওক বমকেইটা এতিয়া ফুটাম, বলক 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 পলকৈ যাম বলক। মানে এতিয়া বোমা চোমা লৈ আৰু এতিয়া নিউ ইয়েৰটো একদম এনজয় কৰিব লাগিব। এতিয়া গৈ আছোঁ ৰাস্তাৰ মাজত, এয়া বম থৈ দিছোঁ পূৰা এতিয়া ৰাস্তাৰ মাজত, দেখিছে বম এতিয়া ফুটাম আৰু বেছি সময় নাই। হেপি নিউ ইয়াৰ! চ' গাইজ, সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ আৰু 2023 বছৰ আমি এতিয়া আদৰিছোঁ, বোমা ফুটুকাই আদৰিছোঁ আপোনালোকক। এই আপোনালোকক বাকী বন্ধ গ'ল, এতিয়া নিশা হৈছে 12:20 আৰু আমি এতিয়া 2023 বছৰ আদৰিলোঁ আৰু যেনেকৈ আমি এতিয়া 2022 বছৰটো আমি সুখে শান্তিৰে হাঁহি ধেমালি যেনেকৈ পাৰ কৰিলোঁ, তেনেকৈ 2023 বছৰটো তেনেকৈ আমি অনাগত দিনবোৰ পাৰ কৰিম বুলি আশা কৰিলোঁ। আৰু সকলোকে 2023 চনৰ সকলোকে শুভেচ্ছা জনালোঁ আৰু আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা থাকিল। চ' আজিৰ ভিডিঅ'টো ইমানে সামৰিছোঁ, আকৌ নেক্সট ভিডিঅ' আপোনালোকক লগ পাই আছোঁ অতি সোনকালে। চ' আজিলৈ বাই বাই, থেংক ইউ এণ্ড লাভ ইউ অল।